Hello everyone, সকলোকে নমস্কাৰ জনাইছো আৰু আপোনালোক সকলোকে পুনৰবাৰ মেজেষ্টিক একাডেমীৰ অন্যটি ক্লাছলৈ স্বাগতম জনাইছো। আশা কৰিছো ভালে আছে আৰু লগতে নিজৰ পঢ়া-শুনাও খুব ধুনীয়াকৈ কৰি আছে। আমাৰ যিহেতুকে JAA এক্সাম একদমেই ওচৰত হাতত বৰ বেছি দিন নাই, সো একেটা দিনত আমি অকমান প্ৰেক্টিছ কৰিব লাগিব। আপোনালোকে কমেণ্টটো কৰিছিলে ক্লাছৰ কাৰেণ্ট এফেয়াৰ্ছৰ ক্লাছ লাগে বা এনেকুৱা ধৰণৰ কমেণ্ট কেইটামান দেখিছিলোঁ। সো সেইকাৰণে ভাবিছোঁ আজি ক্লাছটোত গোটেইখিনি মিক্স কৰি পেলাই পঢ়িম আৰু আজি ক্লাছটোত আপোনালোকে কুৱেশ্যন পাব। ইয়াতে বহুখিনি কুৱেশ্যনে পাব। ষ্টেটিক পৰ্চনৰ পৰাও আছে, পলিটিৰ পৰাও আছে, স্পৰ্টছৰ পৰাও আছে, কাৰেণ্ট এফেয়াৰ্ছৰ পৰাও আছে, হিষ্ট্ৰীৰ পৰাও আছে। সো বিভিন্ন ধৰণৰ কুৱেশ্যন আজি ইয়াতে মিক্স কৰি পেলাই লৈ আহিছোঁ আৰু গোটেই এনেকুৱা নহয় যে সকলোবোৰ কুৱেশ্যন দিছোঁ। ইয়াতে আমাৰ যিখিনি মানে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ আছিলে, মই আগৰ পেপাৰকেইখন বা আগৰ যিখিনি কুৱেশ্যন দিছিলোঁ সেইসমূহ মই তেনেকুৱাকৈ আপোনালোকৰ মাজলৈ দিছোঁ। আজিৰ পেপাৰখন বা আজিৰ যিখিনি পেপাৰ বুলিয়ে কৈছোঁ বাৰু, সো আজিৰ যিখিনি MCQs আছে সেইখিনিও মই আপোনালোকক সেই ধৰণে ইয়াতে দিবলৈ চেষ্টা কৰিছোঁ। বহুখিনি কুৱেশ্যন আছে, মই ভাবিম আপোনালোক সকলোৱে এনচাৰ কৰিবলৈ চেষ্টা কৰিব। সো আমাৰ নতুনকৈ যদি কোনোবাই চাই আছে আৰু টেলিগ্ৰাম চেনেলটোত এতিয়ালৈকে নাই, তেতিয়াহ'লে আপোনালোকে এই টেলিগ্ৰাম চেনেলটোত জইন থ'ব পাৰিব। সো ফাৰ্ষ্টটো কুৱেশ্যন ষ্টেটিকৰ ফালৰ পৰা ইয়াত সুধিছে, হোৱাট ইজ দ্য নেম অফ দি কাৰেঞ্চি অফ চাউথ আফ্ৰিকা। সো চাউথ আফ্ৰিকাৰ কাৰেঞ্চিটো কোনটো হয়? ইয়াতে দিছে ভাত, ৰাণ্ড, ৰিংগিত নে ৰিয়েল। সো ইয়াতে আপোনালোকে চাই, ৰিংগিতটো আমি মালয়েছিয়াৰ ক'ব পাৰোঁ, তাৰপিছত ভাতটোতো আমি থাইলেণ্ডৰ ক'ব পাৰোঁ। ঠিক আছে, এইখিনি মই আপোনালোকৰ আগৰ ক্লাছতো মই দিছিলোঁ। সো ইয়াতে শুদ্ধ উত্তৰ অপশ্যন বি হ'ব। সো নেক্সটটো কুৱেশ্যন ইয়াতে সুধিছে, চৰি দেই বেছিকৈ হেৰি হ'ল নেকি, এক ছেকেণ্ড। ইয়াত দিছে ৱেইলিং ৱাল ইজ দ্য চিটুৱেটেড ইন হুইচ চিটি। চ' ৱেইলিং ৱাল এখনক চাব গ'লে এখন কান্দোনৰ দেৱাল এনেকৈ বুলিও কয় আৰু লগতে ৱেষ্টাৰ্ণ ৱাল বুলিও কয়। এইটো কি হয়, এটা বিশেষ মানে ধৰ্মীয় এটা টেম্পলৰ কি আছিলে, এইটো ৰুইনহে হয়। ঠিক আছে, ৰোমানসকলে ইয়াত যেতিয়া আক্ৰমণ কৰিছিলে তেতিয়া ইয়াৰে সেই মন্দিৰৰ সেই ভগ্নাৱশেষখিনিহে আছে। সেইকাৰণে এইটোক এখন ৱালহে থকা বুলি কোৱা হয়। তাক ৱেষ্টাৰ্ণ ৱাল বুলি কয় নাইবা ৱেইলিং ৱাল বুলি কয়। কান্দোনৰ দেৱাল বুলিও কোৱা হয়, কিয়নো তাত মানে কি হৈছিলে, তাত কোৱা হয় সেই যে ইহুদী ধৰ্মৰ যিখিনি ধৰ্মীয় লোক আছিলে তেওঁলোকে মানে সুখ প্ৰকাশ কৰিছিল আৰু তাত গৈ পেলাই যেতিয়া মানে মন্দিৰটো ধ্বংস হৈ গৈছিলে ৰোমানসকলৰ আক্ৰমণত। গতিকে সেই ৱালখনৰ কথা আপোনালোকক সুধিব পাৰে, বহুত বেছি ইম্পৰ্টেণ্ট হয়। চ' সেইটো আছে জেৰুজালেমত। চ' জেৰুজালেমৰ অৱস্থিত এই কান্দোনৰ দেৱাল, মানে এইটো ইহুদী ধৰ্ম আপোনালোকে জানে চাগে। চ' ইহুদী ধৰ্মৰ মানে এটা একদম পবিত্ৰ মানে এটা ধৰ্মীয় জেগা আছিলে। অ'কে, চ' ইহুদী ধৰ্মীয় যিখিনি মানুহ আছিলে তেওঁলোকে তাত গৈ পেলাই কোৱা হয় যে সুখ প্ৰকাশ কৰিছিলে যেতিয়া মন্দিৰটো ধ্বংস হৈ গৈছিলে। চ' এইটো মনত ৰাখিব। নেক্সটটো কুৱেশ্যন ইয়াত হৈছে, which country is known as the land of the midnight sun. So land of midnight sun বুলি তলৰ কোনখন কাণ্ট্ৰিক জনা যায়? জাপান, নৰৱে, ফিনলেণ্ড, কানাডা। এনেতো চাব গ'লে সেইটো আমাৰ যিটো আৰ্কটিক চাৰ্কল আছে ন গ্ল'বৰ, মানে পৃথিৱীৰ সেই আৰ্কটিক চাৰ্কলত সেইখনৰ মানে মেইন মানে নৰ্থ অঞ্চলটো তাত পৰে। এতিয়া চাব গ'লে ইয়াত থকা ফিনলেণ্ডতো সেইটো আমি সেই ঘটনাটো পৰিলক্ষিত হয় বাৰু, যেনেকৈ ফিনলেণ্ড হওক, গ্ৰীণলেণ্ড হওক, ছুইডেন তেনেকুৱাবিলাকত। কিন্তু তাৰ লগতে আমি যদি টুৰিষ্টবিলাক মেইনলি য'ত গৈ পেলাই সেই মানে যোনটো দৃশ্য সেইটো চাই, তেতিয়াহ'লে ইয়াতে শুদ্ধ উত্তৰ আপোনাৰ হ'ব নৰৱে। চ' অপশ্যনটো বি হ'ব নৰৱে। কিন্তু চাব গ'লে সেই আৰ্কটিক চাৰ্কলত পৰে, তেতিয়া বহুত সময়লৈকে তাত মানে ছানটোতো মাৰ নাখায়গৈ। ত' তাত পোহৰ সদৃশ হৈ থাকে। কিন্তু এনেকুৱা নহয় যে ৰাতি একদম দিনৰ নিচিনা, তাত অকণমান মানে যোনটো আমাৰ যোনটো আমাৰ হেৰি হয় ছেট হয়, ছানছেট হ'লে যোনটো পৰিৱেশ হয় তেনেকুৱা ধৰণে ৰাতিও দেখিবলৈ পোৱা যায়। চ' এইটো কেতিয়া হ'ব, কোনখন কাণ্ট্ৰি হ'ব? অপশ্যন বি হ'ব। জাপান ক'লে আমি কি কওঁ? জাপানক এতিয়া বহুতেই জাপান দি থৈ আহিব, তেতিয়াতো ভুল হৈ যাব বাৰু। নেক্সটটো কুৱেশ্যন ইয়াতে এটা
এজেন্সিৰ কথা সোধা হৈছে ইণ্টাৰ চাৰ্ভিচেছ ইণ্টেলিজেন্স অৰ্থাৎ যাক ISI বুলি কোৱা হয় ইটছ আ ইণ্টেলিজেন্স এজেন্সি অফ হুইচ কাণ্ট্ৰি এটা হৈছিলে কিয়নো সেই ভাৰত পাকিস্তানৰ পিছত মানে তেতিয়া এই চোৰাংচোৱা যোনটো এজেন্সি হয় সেইটো গঢ় লৈ উঠিছিলে চ' ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি হ'ব আমাক যিহেতু এজেন্সিবিলাকৰ কথা সোধে ইণ্টেলিজেন্স এজেন্সিবিলাকৰ কথা সোধে আপোনালোকে সেইকাৰণে অকণমান চাব লাগিব সেইবোৰ চ' ইয়াতে দিছে ষ্টেচু অফ লিবাৰ্টি ৱাজ gifted to the USA by which country আমি জানো ষ্টেচু অফ লিবাৰ্টি ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট য'ত মানে আমি কওঁ যে এই ষ্টেচু অফ লিবাৰ্টি কিহৰ প্ৰতীক বুলি আমি কওঁ ডেমক্ৰেচি একতা গণতন্ত্ৰৰ প্ৰতীক বুলি কওঁ ৰাইট চ' এইটো কোনে সেই ষ্টেচু অফ লিবাৰ্টি গিফ্ট কৰা বুলি কোৱা হয় USA টো আছে আপোনালোকে জানে চ' ষ্টেচু অফ লিবাৰ্টি কোৱা হয় যে ফ্ৰান্স অপশ্যন বি টো শুদ্ধ হ'ব নেক্সট কুৱেশ্যন which part of the Indian Constitution deals with the municipalities যেহেতু আমাক পাৰ্টৰো আগে পিছে এক্সামসমূহত পাৰ্টৰ ওপৰতো কুৱেশ্যন সুধিছে পলিটিৰ চ' আমি অকণমান চাই থৈ দিওঁ পাৰ্ট 9 is deal with পঞ্চায়ত এইটো অকণমান এক্সপ্লেইন কৰি দিছোঁ পঞ্চায়তৰ লগত জড়িত তাৰপিছত ইয়াতে শুদ্ধ উত্তৰ হ'ব পাৰ্ট 11 এণ্ড পাৰ্ট 10 ধৰি লোৱা শিডিউল আমাৰ যিখিনি এৰিয়া থাকিব বা পাৰ্ট 11ত আমি ৰিলেশ্যন বিটুইন ষ্টেট এণ্ড চেণ্টাৰৰ কথা ক'ব পাৰোঁ গতিকে ইয়াতে শুদ্ধ উত্তৰ হ'ব কোনটো পাৰ্ট 9 ক্লজ এ যিটো আমি ক'ম মিউনিচিপালিটিৰ লগত অৰ্থাৎ নগৰপালিকাৰ লগত জড়িত যিখিনি সেই তোমাৰ 74th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে এড কৰিছিলে আৰু পাৰ্ট 9 কেতিয়া পাৰ্ট 9 কৰিছিলে 73rd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট জৰিয়তে গতিকে আপোনালোকে পাৰ্টবোৰৰ ওপৰতো চাব লাগিব অকণমান পাৰ্ট আৰু শিডিউলটো বহুত খেলি মেলি কৰে কিন্তু ভালকে মন দি চাব So directive principles of the state policy are enumerated in which part of the constitution so আমাৰ সংবিধানৰ কোনটো পাৰ্টত ডিৰেক্টিভ প্ৰিন্সিপলছ অৰ্থাৎ DPSP জড়িত বা সংযোজন কৰা হৈছে পাৰ্ট 3 পাৰ্ট 4 পাৰ্ট 5 পাৰ্ট 6 is related to state body 5 union 4 directive principles of state policy 3 fundamental rights clear part 3 is related to fundamental rights বা মৌলিক অধিকাৰ part 4 ত আছে directive principles of state policy article 36 to 51 okay এইখিনি আপোনালোকে চাই থৈ দিব next question ইয়াতে সুধিছে the power of the supreme court of India to decide disputes between the center and the states falls under it so supreme courtৰ আমাৰ কিছুমান কি আছে supreme courtৰ jurisdiction আছে jurisdiction মানে ধৰি লোৱা পাৱাৰ অধিকাৰ ক্ষেত্ৰ সো এই অধিকাৰ ক্ষেত্ৰসমূহক আমি সুপ্ৰিম কোৰ্টৰ কেনেকে বুলি কওঁ এডভাইজৰী jurisdiction তাৰ মানে পৰামৰ্শদাতা অধিকাৰ ক্ষেত্ৰ এপিলিয়েট jurisdiction আপিল অধিকাৰ ক্ষেত্ৰ অৰিজিনেল jurisdiction মূল অধিকাৰ ক্ষেত্ৰ এণ্ড ৰিট jurisdiction অথবা আমি লেখ অধিকাৰ ক্ষেত্ৰ বুলি কওঁ সো ইয়াৰে যদি আপোনালোকে সদায় মনত ৰাখিব আমি যোনখিনি সময়ত অৰ্থাৎ যোনখিনি ক্ষেত্ৰত আমি সুপ্ৰিম কোৰ্টক আমি কি বুলি কওঁ এক্সক্লুসিভ jurisdiction থকা বুলি কওঁ তাৰমানে একচেতিয়া অধিকাৰ ক্ষেত্ৰ সেই ক্ষেত্ৰত আৰু বেলেগ কোনো লোৱাৰ কোৰ্টছে সেইখিনি বস্তু সেটেল কৰিব নোৱাৰে ফৰ এক্সাম্পল disputes between state and center disputes between two or more states and center এনেকুৱা ধৰণৰ আমি যিবোৰ ডিসপিউট পাম বা বিবাদ পাম সেইসমূহ সেটেল কোনে কৰিব পাৰে কেৱল সুপ্ৰিম কোৰ্টে কৰিব পাৰে সুপ্ৰিম কোৰ্টৰ এটো এক্সক্লুসিভ jurisdiction হয় সো হেতু কোনটোৰ আন্ডাৰত যাব হেতু যাব অপচন সি অৰিজিনেল jurisdiction অৰ মূল অধিকাৰ ক্ষেত্ৰ বুলি আমি যাক কম ঠিক আছে মূল অধিকাৰ ক্ষেত্ৰ সো এই মূল অধিকাৰ ক্ষেত্ৰ বা মূল অধিকাৰ ক্ষেত্ৰ বা অৰিজিনেল jurisdictionৰ আন্ডাৰত যাব কোনটো যোনটো সুপ্ৰিম কোৰ্টে ষ্টেট বা ৰাষ্ট্ৰ আৰু ৰাজ্যৰ যদি কিবা বিবাদ হয় তেতিয়া হেতু বস্তু সেটেল কৰিব এটো মই বহুত আগতে বহুত কেইবাৰ এই ৰিট jurisdiction কেটা মই বুজাইছিলো আৰু যিমান jurisdiction আছে সকলোবোৰ ক্লিয়াৰকে বুজোৱা গৈছিল নেক্সট দিস who administers the oath of এটো হেৰি হৈছে oath of the ঠিক আছে এটো লিখুতে অকমান হেৰি হৈ গল গভৰ্ণৰ অফ এ ষ্টেট সি এখন ৰাজ্যৰ ৰাজ্যপালক কোনে মানে ৰাজ্যপালৰ শপতটো কোনে এডমিনিষ্টাৰ কৰে অপচন এ দিছে দ্য প্ৰেসিডেন্ট দ্য চিফ জাস্টিস অফ ইণ্ডিয়া দ্য চিফ জাস্টিস অফ দি হাই কোৰ্ট দ্য চিফ মিনিষ্টাৰ এতিয়া চোৱা এখন ষ্টেটৰ মুৰব্বী বুলি আমি কাক কওঁ গভৰ্ণৰ এণ্ড গভৰ্ণৰ কোনো ইলেক্টেড নহয় গভৰ্ণৰক ইলেক্ট কৰা নহয় তেওঁক এপইণ্ট কৰিব চেন্ট্ৰেল গভৰ্ণমেণ্টে অৰ্থাৎ এপইণ্ট কোনে কৰে হি এপইণ্টেড বাই প্ৰেসিডেন্ট
সো প্ৰেচিডেণ্টে কি কৰিব এপইণ্ট কৰিব কিন্তু যেতিয়া ওথ শপতৰ কথা ক'ম তেতিয়াহ'লে সেই কনচাৰ্ণ ষ্টেট অৰ্থাৎ যোনখন ষ্টেটৰ তেওঁ গভৰ্ণৰ হ'ব সেই কনচাৰ্ণ ষ্টেটৰ হাইকোৰ্টৰ যিগৰাকী চিফ জাষ্টিচ হ'ব সেই হাইকোৰ্টৰ চিফ জাষ্টিচেহে তেখেতৰ যিটো মানে কি হয় শপতটো হয় সেই শপতটো ল'ব ঠিক আছে চিফ জাষ্টিচ অফ দ্য কনচাৰ্ণ ষ্টেট এইখিনি আপোনালোকে মনত ৰাখিব শুদ্ধ উত্তৰ কি হ'ব অপশ্যন চি হ'ব নেক্সটটো এবাৰ সুধিছে অকণমান দিগদাৰী হৈ আছে মই এইটো বোৰ্ডখন অকণমান হেৰি হৈ আছিলে who is known as the flying fin in the world of athletics so flying fin কাক কোৱা হয় মানে উড়ন্ত মানে তেওঁ মানে ইমান দৌৰবিদ মানে তেতিয়াহ'লে বুজিয়ে পাইছে আমি যেনেকে মিলখা সিঙৰ কথা কওঁ ইণ্ডিয়াৰ হয়নে নাই চ' ফ্লাইং ফিন বুলি ৱৰ্ল্ডৰ এগৰাকী বিখ্যাত দৌৰবিদ হয় যোনে কেইবাটাও অলিম্পিকৰ মেডেল লাভ কৰিবলৈ সক্ষম হৈছে চ' তেওঁ কোন হ'ব এতিয়া উচেন বল্ট তেওঁ নহয় বাৰু তেখেতকো আমি বিখ্যাত আমি দৌৰবিদৰ লগতে আমি জানো তেখেত হয় চ' উচেন বল্টৰ কথা মই আগৰ কিবা ক্লাছত দিছিলোঁ ক'ত দিছিলোঁ চ' লাইটিং বল্ট বুলিও তেখেতক কোৱা হয় নেক্সট আমাৰ ইয়াতে হ'ব পাভো নুৰ্মি যাক আমি সেই ফ্লাইং ফিন নামেৰে তেখেতক বিশ্বত জনা যায় নেক্সট কুৱেশ্যন এবাৰ সুধিছে নোভাক এক ছেকেণ্ড Novak Djokovic is a world-famous player associated with which country? Spain, Switzerland, Serbia নে ৰাছিয়া সো তেখেত জড়িত হয় সাৰ্বিয়াৰ লগত আৰু তেখেত এগৰাকী বিখ্যাত কি হয় টেনিছ প্লেয়াৰ হয় ঠিক আছে তেখেত এগৰাকী বিখ্যাত টেনিছ খেলুৱৈ হয় ক'ৰ হয় সাৰ্বিয়াৰ হয় সো তেখেতৰ নামটো আমাক যিহেতু আগৰ পেপাৰ কেইখনলৈ মন কৰিলে আমি দেখিছো যে এনেকুৱা খেলুৱৈ বিলাকৰ কথাও আমাক সুধিছে নেক্সট কুৱেশ্যন সো বুল ফাইটিং bullfighting is the national sports of which country তাৰমানে সেইটো বুল ফাইটিং বা আমি যোনটো সাৰগৰুৰ যুদ্ধ ক'ব পাৰো সাৰগৰুৰ যে যুঁজ হয় সেইটো কোনখন কাণ্ট্ৰিৰ নেশ্যনেল স্পৰ্টছ মানে সেইটো পৰম্পৰাগত এটা পুৰণি এটা খেলুৱৈ আছিলে সেইখন পাৰ্টিকুলাৰ মানে কাণ্ট্ৰিৰ চ' সেইটো কোনটো হ'ব তেতিয়াহ'লে অপশ্যন এ হ'ব স্পেইন ইয়াতে মই আজি আপোনালোকক বহুত বেছি একো বুজাই থকা নাই আৰু যিহেতুকে এক্সাম একেবাৰে নিচে ওচৰত কুৱেশ্যনো কেইবাটাও আছে অকণমান সময়তে শেষ কৰিম গতিকে সেইকাৰণে মই অকণমান স্পীডত যাবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ কিবা ডাউটছ থাকিলে মোক কমেণ্টত জনাব নেক্সট ইজ হু ৱাজ দি ফাউণ্ডাৰ অফ দি হাৰিয়াংকা ডাইনাষ্টি অফ মাগাধা চ' মাগাধৰ হাৰিয়াংকা ডাইনাষ্টিৰ কথা আপোনালোকে নিশ্চয়কৈ পঢ়িছে হিষ্ট্ৰীটো এইখিনি গোটেই ডিটেইলছতে পঢ়োৱা হৈছে চ' এই হাৰিয়াংকা ডাইনাষ্টিৰ ফাউণ্ডাৰ সুধিছে একেবাৰে ইজি হয় কোন হয় অপশ্যন বি হ'ব বিম্বিসাৰা চ' বিম্বিসাৰা কি আছিলে হাৰিয়াংকা ডাইনাষ্টিৰ ফাউণ্ডাৰ হয় বাট ছেকেণ্ড গৰাকী আছিলে আজাতা শত্ৰু ছেকেণ্ড গৰাকীহে তেওঁ আছিলে বহুতে আজাতা শত্ৰু দি দিয়ে তেওঁ নহয় অপশ্যন বি টো শুদ্ধ হ'ব চ' শিশুনাগা হ'ব শিশুনাগা মানে ডাইনাষ্টিৰ ফাউণ্ডাৰ আছিলে চ' এইটো হ'ব নেক্সট কুৱেশ্যন হু ৰোড দ্য বুক ইণ্ডিকা চ' ইণ্ডিকা কোনে লিখিছিলে এইটোতো মই এতিয়া ক'ব নালাগে ইণ্ডিকা কোনে লিখিছিলে ফাহিয়েন মেগাস্থেনিছ জুৱাংজাং নে আল বিৰুনি চ' ইয়াতে শুদ্ধ উত্তৰ হ'ব কি অপশ্যন বি মেগাস্থেনিছৰ এখন বিখ্যাত আমি বুক ক'ব পাৰো ইণ্ডিকা নেক্সট কুৱেশ্যন হু ৱাজ দি ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল চ' ইয়াতে আপোনালোকে মন কৰিব গভৰ্ণৰ জেনেৰেল অফ কি সুধিছে বেংগল অৰ ইণ্ডিয়া সুধিছে ঠিক আছে বেংগল অৰ ইণ্ডিয়া সুধিছে নাইবা গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াও সুধিব পাৰে চ' এইখিনি মই আপোনালোকক দিছোঁ আগতে ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া দিলে বা বেংগলৰ গভৰ্ণৰ জেনেৰেল দিলে বা ইণ্ডিয়াৰ জেনেৰেল দিলে গোটেইকেইটা ডিফাৰেণ্ট হ'ব আমি যদি চাওঁ ইয়াতে বেংগলৰ যিহেতু সুধিছে ইয়াৰে শুদ্ধ উত্তৰ হ'ব ৱেৰেন হেষ্টিংছ যদি আমাক সুধিলে হয় ইণ্ডিয়াৰ ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল যদি সুধিলে হয় দেন এনচাৰ উইল বি লৰ্ড উইলিয়াম বেণ্টিক আৰু আকৌ আমাক যদি সুধিলে হয় ফাৰ্ষ্ট সৰি লিখোতে কিবাই হৈ গ'ল ৰবা দেই ফাৰ্ষ্ট ভাইচ ৰয় চ' ফাৰ্ষ্ট ভাইচ ৰয় সুধিলে লৰ্ড কেনিং বা লাষ্ট গভৰ্ণৰ জেনেৰেল অফ
ইণ্ডিয়া, ব্ৰিটিছ ইণ্ডিয়া, তেতিয়া হ'ব লৰ্ড কেনিং, আৰু ফাৰ্ষ্ট ভাইচৰয় অফ ইণ্ডিয়া সুধিলে লৰ্ড কেনিং। বাট ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল মানে আফটাৰ 1947 আমি কাক পাইছিলোঁ? লৰ্ড মাউণ্ট বেটেন। ইণ্ডিয়ান গভৰ্ণৰ জেনেৰেল ক'লে ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ কাৰ কথা পাইছিলোঁ? শ্ৰী ৰাজা গাবালচাৰীৰ কথা পাইছিলোঁ। চ' এইখিনি আপোনালোকে অকণমান গুৰুত্ব দি পেলাই চাই থ'ব। নেক্সট দিছে দ্য গায়ত্ৰী মন্ত্ৰ ইজ ফাউণ্ড ইন হুইচ বেদ? চ' গায়ত্ৰী মন্ত্ৰ তলৰ কোনখন বেদত পোৱা যায়? সামবেদ, ঋগবেদ, যজুৰ্বেদ নে অথৰ্ব বেদ? আপোনালোকে গোটেইখিনি চাব দেই। যজুৰ্বেদত আপোনালোকে কিহৰ বিষয়ে গম পায়, অথৰ্ব বেদত কিহৰ কথা গম পায়, ঋগবেদ কি হয়? ঋগবেদ চবতকে অল্ডেষ্ট মানে পুৰণি বেদ হয়, আৰু লগতে তাৰ যিটো থাৰ্ড মণ্ডলা আছে, চ' সেই থাৰ্ড মণ্ডলতে আমি ক'ব পাৰো কিহৰ কথা আছে? গায়ত্ৰী মন্ত্ৰৰ কথা আছে। আৰু লগতে যেনেকে সামবেদৰ আমি কওঁ ন বেদ অফ মেলডি, মেলডি মানে সুৰৰ বেদ বুলি কোৱা হয়, সংগীতৰ বেদ বুলি কোৱা হয় সেইখন। চ' গোটেইখিনি আপোনালোকে অকণমান চাব। ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব? অপশ্যন বি, গায়ত্ৰী মন্ত্ৰ। নেক্সট কুৱেশ্যন। In 2024, which country officially became the 32nd member of the NATO? See, so NATO means কি? NATO এটা alliance group আছিলে কাৰ হয়? USA ৰ। যেতিয়া আমি কেতিয়া ফৰ্ম হৈছিলে? যেতিয়া ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ পিছত যেতিয়া আমাৰ কোল্ড ৱাৰ আৰম্ভ হৈছিলে বিটুইন USA এণ্ড USSR। চ' USA ৰ এটা alliances group আছিলে কি? NATO। চ' এই নাটোৰ যদি আপোনালোকে চাই ফুল ফৰ্মটো কি আছিলে? নৰ্থ আটলান্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন। চ' এইটোত এতিয়া মেম্বাৰ্ছ বাঢ়িছে। চ' মেম্বাৰ্ছ আমি যদি চাওঁ 2024, এইটো মই দিছোঁ চাগে আগৰ ক'ৰবাত পেপাৰ ক'ত দিছিলোঁ, এইটো মই আপোনালোকক পঢ়াইছোঁ। চ' ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব? অপশ্যন বি, ছুইডেন। Next, what is the name of the Parliament of Bhutan? So, ভূটানৰ পাৰ্লিয়ামেণ্টৰ নাম কি? এটা বস্তু মন কৰিব দেই, কিন্তু 2007 চনৰ পিছত ভূটানৰ পাৰ্লিয়ামেণ্টটো কি হৈ গৈছিলে? বাই কেমেৰেল হৈছিলে। বাই কেমেৰেল মিনছ টু হাউচ য'ত থাকে, ঠিক আছে? লেজিসলেচাৰৰ য'ত দুটা হাউচ থাকে তাক আমি বাই কেমেৰেল লেজিসলেচাৰ বুলি কওঁ। কিন্তু 2007 চনৰ আগতে কি আছিলে? ভূটানৰ পাৰ্লিয়ামেণ্টটো ইউনিকেমেৰেল আছিলে, অৰ্থাৎ একক সদনযুক্ত আছিলে। চ' ইয়াৰে কোনটো শুদ্ধ নিচিনা লাগিছে? একক সদনযুক্ত আছিলে, এটাই হাউচ আছিলে। চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, জোগডু। চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব জংডু, অপশ্যন বি। সেইটো 2007 চনলৈকে আছিলে, কিন্তু 2007 চনৰ পিছত কি হৈ গ'ল? ভূটানৰ পাৰ্লিয়ামেণ্টটো সদনযুক্ত হ'ল, দুটা হাউচ হ'ল। মই এক্সপ্লেনেশ্যনত ডিটেইলছত দিছোঁ। মজলিছ, এইটো সুধিব পাৰে সংসদ ভৱন, যেনেকে ইণ্ডিয়াৰ শ্বৰা, এইখিনি শ্বৰা বা তাত তোমাৰ জিৰ্গা যোনটো, সেইটো তোমাৰ আফগানিস্তানৰ হয়। এনেকুৱা ধৰণৰ কেতিয়াবা সুধিব পাৰে ক'ৰ হয়। চ' চংডু ইয়াৰে ভূটানৰ পাৰ্লিয়ামেণ্টটো মানে পুৰণি পাৰ্লিয়ামেণ্টৰ নাম, যেতিয়া ইউনিকেমেৰেল আছিলে। বাট আফটাৰ 2007 ইয়াৰে পাৰ্লিয়ামেণ্টটো কেনেকুৱা হৈ গ'ল? বাই কেমেৰেল হৈ গ'ল। ইয়াতে লিখি দিছোঁ। চ' কি বুলি জনা যায়? ইয়াতে চাবা চোখাং বুলি কোৱা হয় পাৰ্লিয়ামেণ্টৰ নাম। আৰু ইয়াৰে যোন দুটা হাউচ আছে, এই হাউচ দুটাৰ নাম হৈছে জেইলং চংডু, মানে চংডু যোনটো অলৰেডি পালো, আৰু এটা হৈছে আপাৰ হাউচটোৰ নাম হৈছে জেইলং চংডে। চ' এই নাম দুটা আপোনালোকে অকণমান চাই থৈ দিব। চৰি। নেক্সট ইজ হোৱাট ইজ দ্য কাৰেঞ্চি অফ মালয়েছিয়া? চ' মালয়েছিয়াৰ কাৰেঞ্চি কি হয়? ভাত, ৰুপিয়া, ৰিংগিত নে ক্যাট? চ' ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব? অপশ্যন চি। আমি ফাৰ্ষ্ট কুৱেশ্যনটো ডিছকাছ কৰোঁতে এইটো চালোঁ। বাট আছিলে, থাই বাট আছিলে, থাইলেণ্ডৰ আছিলে। চ' এইখিনি আমি চালোঁ। নেক্সট সুধিছে কৰ্টিছ জেনেৰেলছ, এগেইন আমাক পাৰ্লিয়ামেণ্টৰ কুৱেশ্যন সুধিছে। কৰ্টিছ জেনেৰেল ইজ দ্য নেম অফ দি পাৰ্লিয়ামেণ্ট অফ হুইচ ইউৰোপিয়ান নেশ্যন? চ' ইয়াতে কৰ্টিছ জেনেৰেল তলৰ কোনখন মানে আপোনাৰ পাৰ্লিয়ামেণ্টৰ কি হয় বুলি সুধিছে? ৰ'ব, ক'ত গুচি গ'ল? ৰ'ব দেই, চৰি, বৰ্ডখন অকণমান লিখিব হেৰি হৈ আছে। হা, চ' কৰ্টিছ জেনেৰেল এগেইন পাৰ্লিয়ামেণ্টৰ নাম আমাক সোধা হৈছে তলৰ কোনখন ইউৰোপিয়ান নেশ্যনৰ এইটো পাৰ্লিয়ামেণ্টৰ নাম। যেনেকে আমি নিচেট পঢ়িছিলোঁ, আগৰ ক্লাছত পঢ়িছিলোঁ, আমাক ডাইটৰ কথা সোধে, ডাইট। চিনেটৰ কথা সুধিব পাৰে, কংগ্ৰেছৰ কথা সুধিব পাৰে। এই ধৰণৰ চিনেটটো বহুত কেইখনত দৰে আপাৰ হাউচ হয়, চিনেট মানে আপাৰ হাউচটোৰ নাম যি কি নহওক। চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব পৰ্তুগাল নে স্পেইন নে নৰৱে নে ছুইডেন? চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, স্পেইন। নেক্সটটো What is the
What is the capital city of Australia? Australiaৰ capital city খনৰ নাম কি ৰাজধানী? এইটো আমাৰ এডিআৰিৰ এবাৰ নে যোৱাবাৰ আহিছিলে নেকি? সো সিডনী, মেলবোৰ্ন, কেনবেৰা নে পাৰ্থ? সো ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব? অপশ্যন সি কেনবেৰা। নেক্সট কুৱেশ্যন। Althing is considered the oldest surviving parliament in the world. It belongs to C. যোনটো ইয়াতে যেটো পাৰ্লিয়ামেন্টৰ নাম কোৱা হৈছে আলথিং, এইটো কি হয় সবতকে ওয়ার্ল্ডৰ কোৱা হয় যে ওয়ান অফ দি ওল্ডেষ্ট পাৰ্লিয়ামেন্ট, মানে সবতকে পুৰণি পাৰ্লিয়ামেন্ট। এটা সময়ত ই ভাঙি মানে কি এটা সময়ত ই হেৰি হৈ গৈছিলে, কিন্তু 18 সামথিং ডেটটো মই সৰি পাহৰি গলো, এটোৰ পৰা পুনৰ হেৰিয়া হৈছে। গতিকে ইয়াৰে শুদ্ধ উত্তৰ কোনটো হ'ব? আইচলেণ্ড। ইয়াৰে বি, আইচলেণ্ডৰ ই সবতকে মানে সৰি আইচলেণ্ডৰ ই পাৰ্লিয়ামেন্টৰ নাম, আৰু এইটো কোৱা হয় সবতকে ওয়াৰ্ল্ডৰ ওল্ডেষ্ট পাৰ্লিয়ামেন্ট। সো এইটো চাব। নেক্সট কুৱেশ্যন। এবাৰ সুধিছে which part of the Indian Constitution is known as the Magna Carta of India? এইটো আপোনালোকক আগতে মই বহুত কেইবাৰ ৰিপিট কৰিছিলো, মেগনা কাৰ্টাৰ কথা মই বহুত কেইবাৰ বুজাইছিলো। সো মেগনা কাৰ্টা আমি যদি চাওঁ 1215ৰ কথাটো আপোনালোকে মনত কৰিব, ইংলেণ্ডৰ কিং জন। সো ইংলেণ্ডৰ কিং জন আছিলে যোনে মানে কেনেকুৱা ৰজা হয় ন, তাৰ মন্ত্ৰীবৰ্গ এনেকুৱা বিলাককো ধৰি লোৱা বন্দী কৰি ৰাখিছিলে বা তেনেকুৱা আছিলে। সো তাৰ যিমানখিনি মানুহ আছিলে তেওঁলোকে বিচাৰিছিলে যে ইয়াৰে মানুহখিনিৰ কিছুমান ৰাইটস থাকক, আৰু সেই ৰাইটস বিলাক তেওঁলোকে কি কৰিছিলে মিলি পেলাই সেই কিংজনক মানে একেলগে বন্দী কৰিছিলে, আৰু তেওঁক এখন এনেকুৱা চাৰ্টাৰ টাইপ তেওঁক এখন দিছিলে। চাৰ্টাৰ মানে এনেকুৱা আৰু হেৰি টাইপ, য'ত কিছুমান ৰাইটস তেওঁলোকে লিখিছিলে যে এই ৰাইটস খিনি আমাক সাধাৰণ মানে মানুহক দিব লাগিব আপুনি। সো সেই ৰাইটস খিনি খুজি পেলাই কিংজনক মানে দিছিলে, সহি কৰাইছিলে, সাইন কৰাইছিলে। সো কিংজনে সাইন কৰিছিলে, যিখনক আমি মেগনা কাৰ্টা বুলি কওঁ। তাত মানুহৰ ইণ্ডিভিজুৱেলৰ কিছুমান ৰাইটস, যেনে ৰাইটস টু স্পীচ, এক্সপ্ৰেছন, তেনেকুৱা কিছুমান ৰাইটস, ফ্ৰীডম কি কৰিছিলে এই মেগনা কাৰ্টাত লিখা আছিলে। সো সেই পৰৱৰ্তী সময়ত মেগনা কাৰ্টাৰ পৰাই ইনস্পায়াৰ্ড হৈ পেলাই বিশ্বৰ যিমান কাণ্ট্ৰিত মানে ফাণ্ডামেণ্টেল ৰাইটছটো অন্তৰ্ভুক্ত কৰোৱা হৈছিলে। লাইক USA সেইটোৰ পৰাই ইনস্পায়াৰ্ড হৈছিলে, তাৰপিছত বিল অফ ৰাইটছ একচেপ্ট কৰিছিলে, আৰু তাৰ পৰাই ইণ্ডিয়ায়ো কি কৰিছিলে নিজৰ ফাণ্ডামেণ্টেল ৰাইটছটো মানে অন্তৰ্ভুক্ত কৰিছিলে। আমি যদি চাওঁ এতিয়া পাৰ্ট 3, যিহেতু মেগনা কাৰ্টাটো এনেকুৱা ইণ্ডিভিজুৱেল ৰাইটছৰ লগত জড়িত, এতিয়া পাৰ্ট 3 আমাৰ কিহৰ লগত জড়িত? ফাণ্ডামেণ্টেল ৰাইটছ, হয়নে নাই? ভাৰতৰ ফাণ্ডামেণ্টেল সংবিধানৰ মৌলিক অধিকাৰৰ লগত জড়িত, আৰু এই পাৰ্ট 3 কে মেগনা কাৰ্টা অফ ইণ্ডিয়া বুলি কোৱা হয়। পাৰ্ট 2ত কি আছে? পাৰ্ট 2ত আছে চিটিজেনশ্বিপ, এবাৰ এনেই মই ওপৰে কৈ দিছো চিটিজেনশ্বিপ। পাৰ্ট 4ত অলৰেডি পঢ়িলো DPSP। পাৰ্ট 4 আমি পঢ়িব পাওঁ ফাণ্ডামেণ্টেল ডিউটিজ। অকমান বৰ্ডখন হেৰি হৈ আছে, ফাণ্ডামেণ্টেল ডিউটিজ। সো এইখিনি আপোনালোকে গুৰুত্ব দি চাব। Next to the 11th schedule of the Indian Constitution relating to Panchayat containing how many functional items? See, আমি এটা বস্তু অলপ আগতে এটা কুৱেশ্যন পঢ়িলো যে পঞ্চায়ত ভাৰতৰ সংবিধানৰ কোনটো পাৰ্টত আছে? পাৰ্ট 9ত আছে। পাৰ্ট 9ত সেই যোনটো পাৰ্ট 9 মানে কি চেপ্টাৰ, সংবিধানৰ 9ম নম্বৰ যোনটো চেপ্টাৰ হয়, অংশ হয়, তাত কি হেডলাইন দিছিলে? দা পঞ্চায়ত বুলি। ঠিক আছে, দা পঞ্চায়ত। সো এই দা পঞ্চায়ত বুলি দি পেলাই তাত পঞ্চায়তৰ ইলেকশ্যন এইবোৰ বস্তু, এইবোৰ ধুনীয়াকে গ্ৰাম পঞ্চায়ত এনেকুৱা ধৰণৰ কথাবিলাক লিখিছিলে। কিন্তু তাৰ যিখিনি অতিৰিক্ত, অৰ্থাৎ পঞ্চায়ত কি ক্ষেত্ৰত পাৱাৰফুল হ'ব, কি ক্ষেত্ৰত পাৱাৰফুল মানে কি ক্ষেত্ৰত পঞ্চায়তে কাম কৰিব পাৰিব, অৰ্থাৎ যিখিনি সাবজেক্টছ থাকিব, সেই সাবজেক্টখিনিৰ কথা এটা শিডিউল অন্তৰ্ভুক্ত কৰা হৈছিলে, যিটো কোৱা হয়, যোনটো শিডিউল আছিলে 11 শিডিউল। সো আপোনালোকে পাৰ্ট 9 এণ্ড শিডিউল খেলি মেলি নকৰিব। সো 11 শিডিউলটো ডিটেইলছত সেই বিষয়কেইটাৰ কথা লিখিছিলে। সো এই বিষয়কেইটা কিমানটা বিষয়? 29টা বিষয়বস্তু, যেনেকে এগ্ৰিকালচাৰ হ'ব পাৰে, পশুপালন হ'ব পাৰে, মীন পালন হ'ব পাৰে, নহ'লে বা এনেকুৱা আমাৰ যে ইলেক্ট্ৰিচিটি, লাইন, ৰাস্তা ঘাট, এনেকুৱা 29টা বিষয়বস্তু এড কৰিছিলে। ঠিক তেনেকুৱা আমি যেনেকৈ মিউনিচিপালিটি পাৰ্ট 9(a) পাইছিলো মিউনিচিপালিটিৰ কথা, আৰু মিউনিচিপালিটিৰ কথা সেই পাৰ্ট 9(a) তেনেকৈ দা মিউনিচিপালিটিজ দি পেলাই ইলেকশ্যন এটচেট্ৰা এইবোৰ লিখিছিলে। কিন্তু এটা নতুনকৈ শিডিউল যিটো কোৱা হয় 12 শিডিউল বুলি, সেই 12 শিডিউলত 18টা বিষয়বস্তু আছিলে যে মিউনিচিপালিটি কি ক্ষেত্ৰত পাৱাৰফুল হয় সেইটো।
Next question. Next to this, which article of the Constitution deals with the Uniform Civil Code? Again, Uniform Civil Code or kotha bahut ami agot discuss korisu. Uniform Civil Code means a common law. Common law mane tumar jeneko personal matters bilak thake ekebare personal matters like jitu amar divorce, marriage, inheritance, adoption, এনেকুৱা বিলাক বিষয়বস্তুৰ ওপৰত এটা কমন ল আহিব লাগে বুলি কৈছিলে সো হেতু কিহৰ পাৰ্ট আছিলে ডিৰেক্টিভ প্ৰিন্সিপলৰ পাৰ্ট আছিলে ডিপিএসপিৰ পাৰ্ট সো ডিৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ আৰ্টিকল 44ত ইয়াৰ মেনশন আছে সো ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব আৰ্টিকল 44 40 কি আছে টু অৰ্গানাইজ দ্য গ্ৰাম পঞ্চায়ত আমি তেনেকে পাইছিলো গতিকে হেতু কেতিয়াবা সুধি দিব পাৰে ইম্পৰ্টেন্ট হয় সো 44ত ইউনিফৰ্ম সিভিল কোড এতিয়া আপোনালোকে হোমৱৰ্ক দি পেলাই মোক এটা বস্তু লিখি দিবচোন ইউনিফৰ্ম সিভিল কোড ইমপ্লিমেন্ট কৰা ইন্ডিপেন্ডেন্স ইণ্ডিয়াৰ ফাৰ্ষ্টখন ষ্টেট কোনখন হয় যিহেতু মই আগতে আপোনালোকক বুজাইছো দুটা ষ্টেটক লৈ পেলাই কনফিউজন হয় মানুহে সো আপোনালোকে হোমৱৰ্ক দি পেলাই এনসাৰটো কৰিবচোন কমেন্টত যদি যাৰ ভুল হয় মই নেক্সট ক্লাছত মই বুজাই দিম হেখিনি Next question. The advisory jurisdiction of the Supreme Court is mentioned under which article? So, Supreme Court or apnaloke jane ki ami original jurisdiction, appellate jurisdiction, advisory jurisdiction, writ jurisdiction eneke porisu. So, advisory jurisdiction mane ki president ki koribo loga hoy kisuman public importance matter ot opinion lobo loga hoy. Opinion lobo loga hoy কাৰ সুপ্ৰিম কোৰ্টৰ হেই সুপ্ৰিম কোৰ্টৰ হেতু কি হয় যে অপিনিয়ন ললে এডভাইস যে ললে সো সুপ্ৰিম কোৰ্টৰ এটো পাৱাৰ হয় যে প্ৰেসিডেন্টে সুপ্ৰিম কোৰ্টৰ এডভাইস লৈছে কিছুমান এনেকুৱা পাব্লিক ইম্পৰ্টেন্স মেটাৰত সো তেতিয়া সুপ্ৰিম কোৰ্টৰ হেই যোনটো জুৰিসডিকশন হয় যাক আমি এডভাইজৰি জুৰিসডিকশন বুলি কম সো প্ৰেসিডেন্টে হেতু খুজিব লাগে তেনেকুৱা মেটাৰ বিলাকত হেতু আছে আৰ্টিকল 143 148 is related to CAG কেতিয়াবা সুধিব পাৰে হেতু আপোনালোকে মনত ৰাখিব Next question. The joint sitting of both houses of the parliament is presided over. So joint sitting or বিষয় মই already বহুত কেবাৰ আপোনালোকক বুজাইছো joint sitting কি হয় joint sitting কেনেকুৱা সিচুৱেচনত joint sitting বা যৌথ অধিবেশন বুলি যাক কোৱা হয় পাৰ্লিয়ামেন্টৰ যৌথ অধিবেশন হে অধিবেশন কেনেকুৱা ক্ষেত্ৰত বহোৱা হয় মই আপোনালোকক এটো ডিটেইলছত কৈছিলো সো জয়েন্ট সিটিং মাতিব কোনে পাৰে হেতু মই আপোনালোকক কৈছিলো ইয়াতে লৈ পেলাই দুটা কোৱেশ্চন হ'ব পাৰে সো হু ক্যান সামন দি জয়েন্ট সিটিং বা হু ক্যান কল the joint sitting তেতিয়া আনসাৰ কি হ'ব প্ৰেসিডেন্ট অৰ্থাৎ জয়েন্ট সিটিং দুইটা হাউস ৰাজ্যসভা আৰু লোকসভাক একেলগে আহ্বান কৰিছে সো যেতিয়া দুইটা হাউসৰ মাজত ডেডলক আহি যায় সো প্ৰেসিডেন্টে মাতিলে কিন্তু প্ৰেসিডেন্টে মাতিলে প্ৰেসিডেন্ট তো তাৰ মেম্বাৰস নহয় সো প্ৰেসিডেন্টে এটো প্ৰিসাইড নকৰে মাতি বেলাই প্ৰেসিডেন্ট গুচি যাব সো প্ৰিসাইড কোনে কৰিব পাৱাৰফুল হ'ব দ্য স্পিকাৰ অফ দি লোকসভা সো ইয়াৰে কাৰেক্ট অপচন হ'ব অপচন সি নেক্সট টু Rohan Bopanna is a famous Indian player associated with which sport? So, Edo Rohan Bopanna is a famous Indian player. Kuntu khelor logot Indian player de kuntu khelor logot jorito শুদ্ধ উত্তৰ হ'ব option C tennis. Next, the Baton Cup is one of the oldest tournaments in India for which sport? So, Baton Cup তলৰ কোনটো স্পৰ্টস ইণ্ডিয়াৰ মানে এটা সবতকে পুৰণি প্ৰতিযোগিতা বুলি কোৱা হৈছে তলৰ কোনটো খেলৰ সবতকে মানে তেনেকুৱা পুৰণি প্ৰতিযোগিতা বুলি কলে আমি কি লিখিম অপচন সি নহয় দে ইয়াতে হেৰি হৈ গৈছে অপচন বি ঠিক আছে ফিল্ড হকিৰ লগত ই জড়িত নেক্সট কোৱেশ্চন এবাৰ সুধিছে who was the court poet of King Harshvardhan so Harshvardhanৰ court poet কি last examত Harshvardhanৰ দেউতাকৰ নাম সুধিছিলে নেকি last to JAA so Harshvardhanৰ এবাৰ সুধিছে court poet so চোৱা Harshvardhanৰ court poet কোন আছে চন্দ্ৰগুপ্ত তোৰ আমি যদি চাও কালিদাসা আছিলে so বানাভাট্টা থাকিল হৰিশচন্দ্ৰ থাকিল এই দুটাৰ মাজত হয়তো খেলি মেলি হ'ব পাৰে বিকৃতিটো নালাগে বাৰু সো বানাভাট্টা আছিলে হৰ্ষবৰ্ধনৰ কোৰ্ট পয়েট অপচন বি টু শুদ্ধ হ'ব বা হৰিশচন্দ্ৰ কাৰ কোৰ্ট পয়েট আছিলে বুলি কেতিয়াবা সুধিব পাৰে সো সমুদ্ৰগুপ্তাৰ কোৰ্ট পয়েট আছিলে শ্ৰী হৰিশচন্দ্ৰ সো সমুদ্ৰগুপ্ত was the contemporary of এটা এগৰাকী ৰজাৰ নাম আমি ক'ব পাৰো তেওঁৰ নাম কি আছিলে কোৱা অসমৰ ৰজা মই এবোৰ ঠিক চাই পঢ়াইছিলো অসমৰ ৰজা গৰাকীৰ
সি মই ইয়াতে আৰু এটা বস্তু লিখি দিলো বাৰ্মান ডাইনাষ্টি বাৰ্মান ডাইনাষ্টিৰ ফাউণ্ডাৰ কোন আছিলে সেইটো আপোনালোকে কৈ দিব মই কওঁ বুলি ৰখি গলো আপোনালোকে হোমৱৰ্ক দি দিলো next question the first battle of Taurine 1191 was fought between Prithviraj Chauhan and Dash কোন কাৰ মাজত battle of Taurine হৈছিলে battle of Taurine দুবাৰ হৈছিলে এবাৰ 1191 ত এবাৰ 1192 ত হৈছিলে দুইবাৰে কিন্তু পৃথ্বীৰাজ চৌহানৰ লগতে হৈছিলে দুইবাৰে কিন্তু পৃথ্বীৰাজ চৌহানৰ লগতে হৈছিলে সো পৃথ্বীৰাজ চৌহানৰ লগত কোনে আহিছিলে সো আফগানৰ সেনাপতি আফগানৰ পৰা আহিছিলে সৰি তেখেত আছিলে মহম্মদ ঘুৰি সো মহম্মদ ঘুৰি আহি পেলাই প্ৰথমখন বেটেলত তো পৃথ্বীৰাজ চৌহানক হৰুৱাব নোৱাৰিলে সো প্ৰথমখন বেটেলত পৃথ্বীৰাজ চৌহানে জিকি যায় কিন্তু মহম্মদ ঘুৰি এগেইন আহিব 1192 ত কিন্তু সেইবাৰ পৃথ্বীৰাজ চৌহানক মাৰি পেলাই হলে নাই তাৰ পিছতে তেনেকে কুতুবুদ্দিন আইবাকক জেনেৰেল পাতি থৈ যায় ইয়াৰে নেক্সট কোৱেশ্চন এবাৰ সুধিছে which Mughal emperor built the Buland Darwaza at Fatehpur Sikri so Fatehpur Sikri tar jitu Buland Darwaza ukho ekdom jikhon diwal mane darwaza hoy hekhon kune banaisile yate dise Humayun Akbar Jahangir ne Shah Jahan option B to hobo yare uddha uttor Akbar next the Sword and Sardeshmukhi আপোনালোকে এইটো হিষ্ট্ৰীত মেডিয়েভেল হিষ্ট্ৰীত আপোনালোকে এইটো একদম ধুনিয়াকে পঢ়িছে কি ক্ষেত্ৰত এই দুটা টেক্সট দিব লগা হৈছিল Sword and Sardeshmukhi টেক্সট আপোনালোকক পঢ়োৱা হৈছে ইয়া were texts collected by which empire Mughal Maratha Vijayanagar empire নে তোমাৰ বাহমানি সুলতানেট সো ইয়াৰে শুদ্ধ উত্তৰ হ'ব কি অপচন বি মাৰাঠা এম্পায়াৰ কাৰণ এইফালে আমি যদি সহে আফগানৰ পৰা এনেকে আহিছিলে হয়নে নাই এইফালে আমি নিজাম এইফালে মাৰাঠা এনেকুৱাকে কি হৈছিলে ইয়াতে টেক্সটৰ কাৰণে সেই দুটা টেক্সট যোনটো Sword and Sardeshmukhi টেক্সট বুলি আমি জানিছিলো ভালকে ডিটেইলছত পঢ়োৱা হৈছে এইখিনি কিন্তু নেক্সট আমি চাম The Indus Valley site Lothal is famous for its আমি যদি আমাৰ যিখিনি মানে Harappan civilization বা আমাৰ ইন্ডাস ভ্যালি সিভিলাইজেশনৰ যি সমূহ সাইট আছিল ইম্পৰ্টেন্ট হে সমূহ কোনবাটো সাইট কিবা নহয় কিবাহৰ বাবে ফেমাস আছিল ডকইয়াৰ্ডৰ বাবে ফেমাস আছিল তাৰ পিছত তোমাৰ ডান্সিং গাৰ্লৰ কাৰণে ফেমাস বা এনেকুৱা মানে সৰি গ্ৰেট বাথ যোনটো তাৰ বাবে ফেমাস তেনেকুৱাকে আমি পাইছিলো নাই সো ইয়াৰে যদি আমাক খুদিছে কি যে লোথাল সাইটটো যোনটো সো লোথাল ইজ ফেমাস ফৰ ডকইয়াৰ্ড মিন্স য'ত মানে নাও চাও জাহাজ এইবোৰৰ মানে মেৰামতি হৈছিল সো সেই ডকইয়াৰ্ডৰ বাবে ফেমাস আছিলে লোথাল সাইটটো নেক্সট to this the spiritual guru of Mahatma Gandhi see ইয়াতে আমাক খুদিব লাগিছিলে কোৱেশ্চনটো পলিটিক্যাল গুৰু স্পিৰিচুৱেল হলে বাৰু হয় যায় লিও টলষ্টয় হয় বা হয় যদিও মানে আমাৰ কোৱেশ্চনটো বেলেগ হ'ব লাগিছিলে ইয়াৰে পলিটিক্যাল গুৰু হ'ব মই লিখিব লাগিছিলে সো ইয়াতে শুদ্ধ উত্তৰ তেতিয়া গোপাল কৃষ্ণ গোখলে হয় কাৰণ মই এনসাৰটো মানে তেনেকে দিলো হা এনে লিও টলষ্টয় বাৰু আছিলে কিন্তু মই যেহেতু পলিটিক্যাল গুৰু বুলি লিখিছিলো ভাবিছিলো কিন্তু স্পিৰিচুৱেল হৈ গ'ল পলিটিক্যাল গুৰু হলে গোপাল কৃষ্ণ গোখলে হৈ যায় বাৰু এইটো আপোনালোকে চাই থৈ দিব দেন হু ওয়াজ দি ফাৰ্ষ্ট ফিমেল ৰুলাৰ অফ দিল্লী সালতানেট সো প্ৰথম গৰাকী ফিমেল সালতানেট দিল্লীৰ মানে প্ৰথম গৰাকী ফিমেল ৰুলাৰ কোন আছিলে তেতিয়া হলে আমি কাক জানো ৰাইজাদা সুলতানা যিকেইটাত এক্সপ্লেনেশ্যন লাগে মই দি গৈছো আপোনালোকক বাৰু next is in 2025 who was selected as the president of Ireland so আমি চাম নৱেম্বৰ অক্টোবৰ নে নৱেম্বৰ এখিনিত লাষ্ট ইলেকশ্যন হৈ গল ন আয়াৰলেণ্ডৰ সো তেতিয়া আমি যদি চাও তাত নৱনিৰ্বাচিত যিগৰাকী প্ৰেসিডেন্ট হয় ৰাষ্ট্ৰপতি হয় কোন হ'ব ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকে কওকচোন ৰিসেন্টলি মানে 2025 চনৰ অক্টোবৰ নে নৱেম্বৰত ইলেকশ্যন অনুষ্ঠিত হৈ গল যেহেতু আমি পেপাৰ বিলাকত প্ৰায় এই ধৰণৰ কোৱেশ্চন দেখো as of 2025 as of 2026 who is the president of this এনেকুৱাকে আমি দেখো ন অকল প্ৰেসিডেন্ট বুলি নুহুদে কেতিয়াবা প্ৰাইম মিনিষ্টাৰো হুদে সো ইয়াতে শুদ্ধ উত্তৰ হ'ব অপচন বি কেথৰিন কনলি তেওঁ হৈছে বৰ্তমানৰ প্ৰেসিডেন্ট সো এই 37টা কোৱেশ্চনৰ আপোনালোকে সকলোখিনি কৰিব পাৰিছেনে
যিমানখিনি কুৱেশ্যন মই ইয়াতে দিলোঁ 37, এনেইতো মই নৰ্মেলি 19টা 20টা তেনেকৈ দিওঁ, আজি অকণমান বঢ়াই দিছোঁ, ডাবল কৰি পেলাই দিছোঁ, 37টা দিছোঁ। চ' মই ভাবোঁ আপোনালোকে এনচাৰখিনি কৰিব পাৰিছে, কাৰণ এই ধৰণে চাব লাগিব আমি বিভিন্ন ষ্টেটিকৰ ফালৰ পৰা তেনেকুৱাবোৰ আমি ইয়াতে মেক্সিমাম মই ষ্টেটিকৰ বেছিকৈ দিয়া গৈছে নেকি, নে মই নাজানো, গোটেইখিনিয়ে দিছোঁ চাগে, স্পৰ্টছৰো দিছোঁ বহুতকেইটা কুৱেশ্যন, যেনেকৈ পাৰ্লিয়ামেণ্টৰ দিছোঁ, যিটো লাষ্ট পেপাৰত পাৰ্লিয়ামেণ্টৰ নাম সুধিছিলে, নাইবা আমাক নেশ্যনেল এনথেমৰ কথাও সুধি দিয়া আগৰ পেপাৰসমূহত বা আগৰ ক্লাছসমূহত মই সেয়াও দিছিলোঁ আপোনালোকক, এবাৰ চাই থৈ দিব। মই ভাবোঁ আপোনালোকে এই ক্লাছটো বহুতখিনি হেল্পফুল হৈছে, বহুতখিনি বস্তু জানিব পাৰিছে, আৰু যদি কিমান স্ক'ৰ কৰিব পাৰিছে সেয়া জনাব, আৰু যদি কিবা ডাউটছ থাকে আপোনালোকে কমেণ্টত জনাব। চ' ক্লাছটো চোৱাৰ বাবে থেংক ইউ ছ' মাছ, ভাল ধৰণে পঢ়ি থাকিব, বাই বাই।